জয় হিন্দ বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিম এভাৰেষ্ট মানে হৈছে গঁড়ৰ পাৰ্ট থ্ৰী ভিডিঅ' আলোচনা কৰিম যিহেতু পাৰ্ট ওৱান আৰু টু ভিডিঅ' আগতে আলোচনা কৰা হৈ গ'ল যদি আপোনালোকে চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত তাৰ লিংকটো দি দিম আপোনালোকে গৈ চাই ল'বগৈ আৰু এইখিনিতে জনাওঁ যে আপুনি যদি আমাৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে বোলো অলপ দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰশ্নটো হৈছে যে টু এইট টেন টুৱেলভ ফৰ্টিনৰ গড় উলিওৱা আৰু এতিয়া আমি কি কৰিব লাগিব প্ৰথমতে প্ৰথমতে আমি এইখিনি গোটেইখিনি প্লাছ কৰিব লাগিব টু প্লাছ এইট প্লাছ টেন প্লাছ টুৱেলভ প্লাছ ফৰ্টিন আৰু কি কৰিব লাগিব এই গোটেইকেইটা ইয়াত যিমানটা সংখ্যা আছে এই সংখ্যাটো ইয়াত তলত লিখিব লাগিব ইয়াত যদি চাৰিটা থাকিলে চাৰি লিখিব লাগিব পাঁচটা থাকিলে পাঁচ লিখিব লাগিব ইয়াত যিহেতু পাঁচটা সংখ্যা আছে গতিকে মই পাঁচ লিখি ল'লোঁ এতিয়া কি কৰিম এই ওপৰত যিমানকেইটা সংখ্যা আছে এই গোটেইকেইটা প্লাছ কৰি ল'ম প্লাছ কৰিলে আমি কিমান পাম গোটেইখিনি প্লাছ কৰিলে আমি পাম ফৰ্টি ছিক্স আৰু তলত কি আছে ফাইভ আছে এতিয়া আমি এইটো কটাকটি কৰিব লাগিব মানে আমি এতিয়া এইটো হৰণ কৰিব লাগিব শৰণ কৰিলে আমি কিমান পাম পাঁচ এ ফৰ্টি ছিক্সত কিমান যায় ন বাৰ যাব আৰু ওৱান থকা লগত দশমিক আহি পিনি ইয়াত কিমান হ'ব টু বহিব গতিকে নাইন পইণ্ট টু এবাৰ যাব গতিকে অপশ্যন দুই নম্বৰটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ এইটো আপোনালোকে শৰণ কৰি চাব পাৰে এনেকৈ কটা কটি কৰি নিদিলেও হয় শৰণ কৰি দিলেও হয় আৰু আজি প্ৰথম প্ৰশ্নটো অলপ ইজিৰ পৰা আলোচ আৰম্ভ কৰিছোঁ কাৰণ এনেকুৱা ধৰণৰ প্ৰশ্ন আহে এ বি ইউ বি কাৰণে আৰু আলোচনা কৰি গৈ থাকিম সদায় সদায় এটা এটা নতুন নতুন কুৱেশ্যন দুই নম্বৰ প্ৰশ্নটো হৈছে যে টু ফ'ৰ ছিক্স এইট টেন টুৱেলভ ফ'ৰ্টিন ছিক্সটিনৰ গড় কিমান আগৰটো এতিয়া ঠিক একেদৰে কৰিব লাগিব আগৰটো পচে কৰা পদ্ধতিৰ যি যিহেতু আমি জানো গতিকে আমি কি কৰিম ইয়াতে আমি এইটো হিচাপ কৰি ইয়াত আমি এটা লাইন কমাই দিম আৰু ইয়াতেতো হিচাপ কৰি আমি ডাইৰেক্ট ইয়াত পাতি দিম তাৰপিছত যিটো হয় সেইটো আমি হিচাপ কৰি ল'ম প্ৰথম দি ইয়াত কেইটা সংখ্যা আছে সেইটো হিচাপ কৰি ল'ম ইয়াত কিমানটা আছে ইয়াত আঠটা সংখ্যা আছে গতিকে আমি ইয়াত তলত কি হ'ব এইট হ'ব তাৰপিছত এতিয়া আমাৰ ইয়াৰ যিটো যোগ ফল পাম সেই যোগ ফলটো আমি ইয়াত লিখিব লাগিব আৰু এই গোটেইকেইটা যোগ ফল কিমান হয় গোটেইকেইটা যোগ ফল হয় ছেভেণ্টি টু আৰু এতিয়া কি কৰিম আমি ছেভেণ্টি টুক এইটেৰে হৰণ কৰিব লাগিব বা কটাকটি কৰিব লাগিব যদি আমি এইটো কটাকটি কৰি দিওঁ তেতিয়া আমি কিমানটা নাইনেৰে বাৰ যাব গতিকে আমি কিমান পালোঁ নাইন পালোঁ গতিকে অপশ্যন এক নম্বৰটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ আপোনালোকেও ঠিক এনেদৰে বেলেগ বেলেগ সংখ্যা দি দি কৰি চাব কাৰণ এনেকুৱা ধৰণৰ প্ৰশ্ন এ বি ইউ বিত প্ৰায় আহি থাকে সেইকাৰণে এনেকুৱা ধৰণৰ প্ৰশ্ন মই বাৰে বাৰে দি থাকোঁ আৰু এবাৰ তিনি নম্বৰ প্ৰশ্নটো হৈছে যে এৰ বয়স বিছ বছৰ বি ৰ বয়স পোন্ধৰ বছৰ আৰু চিৰ বয়স হৈছে দহ বছৰ সিহঁতক গড় বয়স কিমান গোটেইকেইজনে গড় বয়স কিমান সেইটো আমাক উলিয়াবলৈ দিছে কিন্তু এ এক্সামত এটা কথা সকলোৱে খেলি মেলি লাগে যে যদি এনেকৈ আখৰেৰে দি দিয়ে প্ৰশ্নবিলাক তেতিয়া ভয় কৰে যে এইটো প্ৰশ্ন কেনেকৈ কৰিম প্ৰশ্নটো ভালকৈ পঢ়িয়েই নাচায় কিন্তু ভয় কৰে যে আখৰেৰে যেতিয়া লিখা থাকিব প্ৰশ্নটো তেতিয়া মানে বেছি যেন টান হ'ব তেনেকুৱাকৈ ভাবে বহুতে আৰু ভয় কৰে কিন্তু ভয় কৰিবলগীয়া একো কথা নাই আগতেও আমি যিটো পদ্ধতিত কৰিছিলোঁ ঠিক সেই একেদৰে কৰিব লাগিব একেটা পদ্ধতিতে আমি কৰিম আৰু প্ৰথমতে কি কৈছে যে এৰ বয়স বিছ কিমান গৈছে বিছ বছৰ এৰ বয়স কিমান গৈছে বিছ আৰু বিৰ বয়স কিমান গৈছে পোন্ধৰ আৰু চিৰ বয়স কিমান গৈছে দহ আৰু এতিয়া আমাক কি কৰিছে যে সিহঁতৰ গড় বয়স উলিওৱা মানে গোটেইকেইজনৰ গড় বয়স উলিয়াব দিছে আগৰটোৰ সৈতে একেই হয় আগৰ যি দুটা কৰি গৈছোঁ সেইটো সৈতে ঠিক একেদৰে আমি প্ৰথমতে পাতি ললোঁ যদিও ইয়াত আখৰেৰে আছে কিন্তু কৰা পদ্ধতি একেই হ'ব তাৰপিছত আমি কি কৰিম এই গোটেইকেইটা প্লাছ কৰি দিম কাৰণ আমাক গড় উলিয়াব দিছে আৰু ইয়াত এ বি বা মানুহৰ নাম তেনেকৈ দিয়া থাকিবও পাৰে সেইটো দিলেও একো খেলি মেলি বা ভয় কৰিবলগীয়া নাই একেদৰে আপুনি পাতি ল'ব পাৰে তাৰপিছত ইয়াত কেইটা সংখ্যা আছে তিনিটা সংখ্যা আছে গতিকে আমি ইয়াত তলত থ্ৰী পাতি লওঁ এতিয়া এই গোটেইকেইটা আমি প্লাছ কৰি দিম প্লাছ কৰি দিলে আমি কি পাম এই গোটেইকেইটা যদি আমি প্লাছ কৰি দিওঁ তেতিয়া আমি কিমান পাম ফৰ্টি ফাইভ পাম আৰু কি আছে তলত থ্ৰী আছে আৰু তেতিয়া আমি থ্ৰিৰে ফৰ্টি ফাইভ শৰণ কৰিব লাগিব বা কটা কটি কৰিব লাগিব শৰণ কৰিলে আমি কিমান পাম থ্ৰী এ ফৰ্টি ফাইভৰ লগত কিমান যাব পোন্ধৰ বাৰ যাব সেইটোৱে কিমান যাব পোন্ধৰ বাৰ যাব গতিকে অপশ্যন কোনটো শুদ্ধ আছে অপশ্যন তিনি নম্বৰটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ আশা কৰোঁ এইটো ভালকৈ বুজি পালে বুলি এইবাৰ আমি বেলেগ এটা প্ৰশ্ন কৰি চাওঁগৈ ব'লক চাৰি নম্বৰ প্ৰশ্নটো হৈছে যে তিনিজন ল'ৰাৰ গড় বয়স বিছ বছৰ আৰু সিহঁতৰ বয়সৰ অনুপাত থ্ৰী ইজ টু ফ'ৰ ইজ টু ফাইভ হ'লে আটাইতকৈ সৰুজনৰ গড় ব আটাইতকৈ সৰুজনৰ বয়স কিমান আমাক উলিয়াবলৈ দিছে গতিকে এনেকুৱা ধৰণৰ প্ৰশ্ন যদি আহে তেতিয়া কেনেকৈ কৰিব যিহেতু আগৰ যিকেইটা প্ৰশ্ন কৰি গৈছোঁ সেইটোতকৈ এইটো অলপ বেলেগ ধৰণৰ আছে কাৰণ ইয়াত অনুপাতত দিয়া আছে আৰু এজনৰহে গড় বয়স উলিয়াবলৈ দিছে যিহেতু ইয়াত এটা কথা প্ৰশ্নটো এটা ভুল নকৰিব যে তিনিজন ল'ৰাক গড় বয়স টুৱেণ্টি দিয়া আছে কিন্তু কিছুমান আগৰ প্ৰশ্নবিলাকত কি আছিলে যে তিনিজন ল'ৰাক বয়স বিছ বছৰ আছিলে ইয়াত যিহেতু গঁড়টো লগাই দিছে গতিকে আমাক কি দিছে যে গড়টো উলিয়াই থৈ আছে গতিকে আমি এতিয়া কি কৰিম প্ৰথমতে মুঠ বয়স গড় বয়স কিমান আমি সেইটো উলিয়াই ল'ম যিহেতু ইয়াৰ গড় বয়স টুৱেণ্টি বুলি দি দিলে আৰু ল'ৰা তিনিজনৰ কথা ক'লে গতিকে মুঠ গড় বয়স কিমান আছে টুৱেণ্টি ইন্টু থ্ৰী হ'ব যিহেতু আমাক বছৰ বুলি দিয়া বয়স বুলি দিয়া নাই বয়স হোৱালৈ তেতিয়া আমি গঁড় উলিয়াব লগা হ'লহেঁতেন বোলে তিনিজন ল'ৰা বয়স বিছ বছৰ বুলি বা তিনিজন ল'ৰা বয়স বিছ তেনেকৈ দিয়া হ'লে আমি গঁড় উলিয়াব লগা হ'লহেঁতেন যিহেতু ইয়াত গড়টো উলিয়াই থৈ আছে গতিকে আমি কি কৰিম তিনিজন ল'ৰাৰ লগত আমি যিটো গঁড় উলিয়াই থৈ আছে সেইটো আমি পূৰণ কৰি ইয়াৰ মুঠ বয়সটো উলিয়াই ল'ম মুঠ গঁড় বয়স হৈছে কিমান ছিক্সটি তাৰপিছত আমি কি কৰিম যে ইয়াত যিটো আমাক অনুপাত দিয়া আছে থ্ৰী ইজ টু ফ'ৰ ইজ টু ফাইভ গতিকে আমি এতিয়া এইটো কি কৰিম ইয়াৰ যিটো অনুপাত দিয়া আছে এই অনুপাতটো আমি প্লাছ কৰি ল'ম থ্ৰী প্লাছ ফ'ৰ প্লাছ ফাইভ গতিকে কিমান হ'ব এই গোটেইকেইটা গোটেইকেইটা যদি আমি প্লাছ কৰি দিওঁ তেতিয়া আমি কিমান পাম টুৱেল্ভ পাম আমাক কৈছে যে প্ৰশ্নটো আটাইতকৈ সৰুজনৰ বয়স কিমান উলিওৱা আৰু ইয়াত আমাৰ বয়সৰ অনুপাত দিয়া আছে আৰু আটাইতকৈ সৰুজনে যিহেতু গড় বয়স উলিয়াবলৈ দিছে গতিকে আমি কি কৰিব লাগিব যে আমাৰ যিটো অনুপাত দিছিলে সেইটো আমি প্লাছ কৰি কিমান পালোঁ টুৱেলভ পালোঁ মান যিটো অনুপাত দিয়া আছে সেইটো আমি কি কৰিম তলত লিখিম আৰু আমাৰ যিটো মুঠ গড়ৰ গঁড় দিয়া আছে সেইটো কিমান আছিলে ছিক্সটি গতিকে ওপৰত ছিক্সটি হ'ব আৰু প্ৰশ্নটোত এটা কথা কৈছিলে যে সৰুজনৰ বয়স কিমান উলিওৱা সৰুজনৰ বয়স উলিয়াব দিছে গতিকে আমি কি কৰিম সৰুজনৰ যিটো বয়স সেইটো আমি ইয়াৰ লগত পূৰণ কৰি দিম গতিকে পূৰণ কৰি দিম পূৰণ এইটো আমি ছিক্সটিটো এইটো মুঠ গড় বয়স পালোঁ আৰু যিটো অনুপাত দিয়া আছিলে এইটো আমাৰ গড় উলিয়াব এইটো টুৱেলভ হ'ল আৰু তিনিজনৰ বয়সৰ অনুপাত টুৱেল্ভ পালোঁ আৰু যিটো যিহেতু আমাক কি কৈছিলে যে সৰুজনৰ বয়স কিমান উলিওৱা গতিকে আমি সৰুজনৰ যিটো বয়স আছিলে সেইটো আমি ইয়াত লিখি ল'লোঁ এতিয়া আমি কি কৰিম যে এইটো ইয়াত পূৰণ কৰি ল'লেও পাৰি কিন্তু আমি ইয়াতে কটাকতি কৰি দিম তেতিয়া অলপ সহজ হ'ব যদি আমি এইটো কটাকটি কৰি দিম তেতিয়া কিমান পাম পাঁচ বা ষাঠি ইয়াত গ'ল পাঁচবাৰ যাব গতিকে ফাইভ ইণ্টু থ্ৰী থাকিলে আৰু এতিয়া কিমান পাম আমি ফিফটিন পাম গতিকে অপশ্যনত আছে যে অপশ্যনত দুই নম্বৰ দিয়া শুদ্ধৰত দেখিছে যে এইটো ইয়াত ফিফটিন আছে গতিকে এইটো হৈছে ইয়াৰ শুদ্ধৰত আশা কৰোঁ এইটো ভালকৈ বুজি পালে বুলি কিন্তু এনেকুৱা ধৰণৰ যদি প্ৰশ্ন আহে তেনেহ'লে চিন্তা কৰিবলগীয়া একো কথা নাই কাৰণ যদি আপুনি এইটো প্ৰচেছ মই বুজোৱাত অলপ খেলি মেলি হ'বও পাৰে বা অলপ টান পাবও পাৰে কিন্তু যদি আপুনি নিজে এবাৰ কৰিছে তেতিয়াহ'লে ধুনীয়াকৈ বুজি পাব এইবাৰ বলক বেলেগ এটা প্ৰশ্ন আলোচনা কৰোঁগৈ পাঁচ নম্বৰ প্ৰশ্নটো হৈছে যে টুৱেলভ টুৱেণ্টি টু থাৰ্টি টু ফৰ্টি টু ফিফটি টু ছিক্সটি টু আৰু চেভেণ্টি টুৰক গড় কিমান বা গড় হৈছে কিমান এইটো আমাক সুধিছে আৰু এইটো আগৰ কেইটাৰ দৰে ঠিক একেদৰে কৰিব লাগিব প্ৰথমতে আমি এইটো কি কৰিম এই গোটেইকেইটা প্লাছ কৰি লওঁ আমি যদি এই গোটেইকেইটা যদি প্লাছ কৰি দিওঁ প্লাছ কৰিলে আমি পাম টু নাইণ্টি ফ'ৰ পাম তারপর ইয়াত কেটা সংখ্যা আছে সে চাব এটা আমি হিসাব করি যে কেটা সংখ্যা আছে ইয়াত আছে সাতটা সংখ্যা গতি হবো কি সাত মানে সেভেন হব তারপর এটা আমি কি করব লাগে যে এই আমি ইয়ার লগত হরণ করে দিলে আমি আমার উত্তর পাই যা আমি ইয়ার সাইডতে পাতি লো প্রথমতে টু নাইনটি ফোর সেভেনে হরণ করব লাগে সেভেনে হরণ করলে কি যাব প্রথমতে যাব চারি বা যাব টুয়েণটি এইট ফ'ৰ ওৱান তাৰপিছত দুইবাৰ যাব চৈধ্য গতিকে কিমান পালোঁ আমি ফৰ্টি টু পালোঁ গতিকে অপশ্যনত আছে যে চাৰি নম্বৰটো চাৰি নম্বৰটো হৈছে এয়া শুদ্ধৰ উত্তৰ ছয় নম্বৰ প্ৰশ্নটো হৈছে যে দুখন ক্ৰিকেট খেলৰ গড় নম্বৰ হৈছে ছিক্সটিন আৰু তিনিখন খেলৰ হৈছে টুৱেণ্টি ফ'ৰ তাৰপিছত এই পাঁচখন খেলৰে গড় নম্বৰ উলিওৱা আমাক কৈছে যে দুখন খেল আছে সেই দুইখনৰ খেলৰ গড় নম্বৰটো উলিয়াই থৈ আছে আৰু তাৰ গড় নম্বৰ হৈছে ছিক্সটিন আৰু তিনিখন খেলৰ যি গড় নম্বৰ উলিওৱা হৈছে তাৰ হৈছে টুৱেণ্টি ফ'ৰ আকৌ কৈছে যে এই গোটেই পাঁচখনৰ গড় নম্বৰ উলিওৱা যিহেতু ইয়াত দুখন খেলৰ গড় নম্বৰ উলিয়াই থোৱা আছে আৰু তিনিখনো উলিয়াই থোৱা আছে দুই আৰু তিনি দুইখন লগ খুৱাই পাঁচখন হয় আৰু এই পাঁচখনৰ গড় নম্বৰ বিচাৰি উলিয়াবলৈ দিছে যদি এনেকৈ হয় তেতিয়া আমি কি কৰিম প্ৰথমতে প্ৰথমতে কৈছে যে দুখন খেল আৰু গড় নম্বৰ হৈছে কিমান ছিক্সটিন গড়টো যিহেতু আমাক উলিয়াই থৈ আছে গঁড়মান আৰু তিনি নম দুই নম্বৰতে কৈছে যে তিনিখন খেল আৰু গড় নম্বৰ হৈছে টুৱেণ্টি ফ'ৰ এতিয়া আৰু খেল আছে কেইখন পাঁচখন মুঠতে দুই আৰু তিনিখন হৈছে ট'টেল পাঁচখন হৈছে এতিয়া আমি কি কৰিম এই দুটা পূৰণ কৰি ল'ব লাগিব কিমান পাম থাৰ্টি টু পাম প্লাসভেন্টি টু আর এই দুটা আমি প্লাস করলে কিমান পাম ফাইভ পাম এতিয়া কি দুটা আমি প্লাস করে লম ওয়ান জিরো ফোর পাল আর ইয়াত থাকব ফাইভ এটা আমি কি করবো এই আমি হরণ করবো হরণ করে আমি যদি পাম সেইটা আমার উত্তর এই দুটা যদি আমি হরণ করুন তো আমি কিমান পাম টু জিরো পয়েন্ট এইট পাম যদি এইটো হৰণ কৰোঁ তেতিয়া আমি এইটো পাম এতিয়া অপশ্যনত চাম যে অপশ্যনত আছেনে নাই গতিকে অপশ্যনত আছে অপশ্যন হৈছে দুই নম্বৰটো হৈছে ইয়াৰ শুদ্ধ অৰ্থ টুৱেণ্টি পইণ্ট এইট আশা আশা কৰোঁ এইটো ভালকৈ বুজি পালেই বুলি এবাৰ আমি নেক্সট প্ৰশ্ন আলোচনা কৰোঁগৈ সাত নম্বৰ প্ৰশ্নটো হৈছে যে এজন মানুহে ত্ৰিছ টকাত নটা কলম পঞ্চাছ টকাত তেৰটা তেৰডাল পেঞ্চিল আৰু ষাঠি টকাত দহখন বহী কিনিছিল প্ৰতিটো বস্তু গড় মূল্য নিৰ্ণয় কৰা আমি ইয়াত দিছে যে গড় গঁড় উলিয়াব দিছে আগৰ প্ৰশ্নটো যিহেতু আমাক গঁড় উলিয়াই থৈ আছিলে তাৰপিছত আকৌ আমাক গঁড় উলিয়াবলৈ দিছিলে কিন্তু ইয়াত বস্তু কেইটামান দি দিছে কোনটো বস্তুত কিমান টকাত কিনিছিলে তাৰপিছত কৈছে যে প্ৰতিটো বস্তু গড় মূল্য নিৰ্ণয় কৰিব দিছে গতিকে আমি কি কৰিম আগতেও এতিয়া ঠিক একেদৰে কৰিব লাগিব আগৰতো আমি যেনেদৰে কৈছোঁ এইটো সেই একেদৰে কৰি যাম প্ৰথমতে কৈছে যে ত্ৰিছ টকাত নটা কলম ত্ৰিছ টকাত কিমান নটা কলম তাৰপিছত কি কৰিম প্লাছ কৰিম তা পঞ্চাশ টকাত তেরোডাল পেন্সিল তারপি এই আমি প্লাশ কৰিম তারপর কৈছে যে ষাটি টকাত দন বহী আৰু তলত আমি কি লিখিম তলত কলম কেটা আছিলে কলম আছিলে নটা প্লাস পেন্সিল আছিলে তেরোডাল প্লাস আৰু কি আছিলে যে বহী আছিলে কিমান দন এই আমি যোগ কৰিব লাগিব এতিয়া আমি কি কৰিম যে এই দুটা আমি পূৰণ কৰি ল'ম পূৰণ কৰিলে কিমান পাম টু ছেভেণ্টি প্লাছ এইটো যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে আমি কিমান পাম ছিক্স ফিফটি তাৰপিছত এইটো যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে আমি কিমান পাম ছিক্স হাণ্ড্ৰেড পাম আৰু তলত কি হ'ব তলত যদি এই গোটেইকেইটা আমি প্লাছ কৰি দিওঁ তেতিয়াহ'লে আমি কিমান পাম এতিয়া আমি কি কৰিম এই গোটেইটো আমি প্লাছ কৰি দিম এই গোটেইকেইটামান আমি প্লাছ কৰিলে আমি পাম কিমান ওৱান ফাইভ টু জিৰ' পাম আৰু তলত কিমান থাকিলে থাৰ্টি টু থাকিলে এতিয়া আমি কি কৰিব লাগিব আমি এতিয়া এইটো হৰণ কৰি দিম আৰু যদি আমি হৰণ কৰিম তেতিয়াহ'লে আমি কিমান পাম ফৰ্টি চেভেন পইণ্ট ফাইভ পাম আৰু অপশ্যনত আছে নহয় চাই ল'ম আৰু অপশ্যনত যিহেতু ইয়াত দেখিছে যে অপশ্যনত আছে অপশ্যন দুই নম্বৰটো হৈছে ইয়াৰ শুদ্ধ অৰ্থ ফৰ্টি চেভেন পইণ্ট ফাইভ আৰু এইটো কেনেকৈ কৰিলোঁ হয় আশা কৰোঁ ভালকৈ বুজি পালে বুলি আপোনালোকে হয়তো এবাৰতে বুজি নাপাবও পাৰে তেনেহ'লে আকৌ এবাৰ ভালকৈ কৰি চাব যে কোনটো কেনেকৈ হৈছে সেইটো যদি ভালকৈ আকৌ এবাৰ চায় তেতিয়াহ'লে বুজি পাব নিশ্চয় আৰু আঠ নম্বৰ প্ৰশ্নটো হৈছে যে ছটা সংখ্যা গড় বাৰ আৰু প্ৰথম দুটাৰ গঢ় হৈছে আঠ বাকী থকা সংখ্যাকেইটা গড় কিমান আমাক উলিয়াবলৈ দিছে প্ৰশ্নটো বুজি পাইছে যে ছটা সংখ্যা গঢ় উলিয়াই দিয়া আছে যে বাৰ আছে আৰু এই ছটা সংখ্যাৰ প্ৰথম দুটা সংখ্যাৰ গঢ় হৈছে আঠ আৰু বাকী থকা সংখ্যাকেইটা গড়মান উলিয়াবলৈ দিছে গতিকে আমি কি কৰিম যে প্ৰথমতে কৈছে যে ছটা সংখ্যা গড়মান কিমান বাৰ আমাক যিহেতু গড়মান উলিয়াই দিয়া আছে গতিকে আমি এইটো পূৰণ কৰি দিলেই হৈ যাব পাঁচ ছয় বাং বাসত্তৰ তাৰপিছত কৈছে যে প্ৰথম দুটাৰ গড় এইট প্রথম দুটা গড় এইট ইয়াতো যেহেতু গড়মান উলিয়াই দিয়া আছে গতিকে আমি এই উলিয়াই লল তার কিন্তু বাকি থকা সংখ্য়াকেইটা গড় মান কিমান বাকি থকা সংখ্যাকেইটা মানে আমি প্ৰথমতে কি তাৰপিছত আমি কি ছেভেণ্টি টুৰ পৰা এই মাইনাছ মাইনাস লাগিব মাইনাস কৰিলে আমি কিমান বাৰৰ পৰা ছয় গুচি গলে ফিফটি সিক্স পাম তারপর এতিয়া কি কে যে বাকি থকা মানে ছটা সংখ্যা গড়মান বারো আৰু দুটা সংখ্যা হৈছে আট এই দুইটামান আমি উলিয়াই ললো আৰু আমাক যেহেতু বাকি থকা সংখ্যাকেইটা উলিয়া দিয়েছে মানে পৰা যেহেতু ছটা সংখ্যা তাৰ আমি দুটা অলরেডি উলিয়ালো আৰু চাৰিটা থাকিলে যি সেই চাৰিটা আমাক এতিয়া উলিয়াবলৈ দিছে গতিকে সেই চাৰিটামান উলিয়াবলৈ গ'লে আমি এই ছয়ৰ পৰা দুইটো আমি মাইনাছ কৰিব লাগিব মানে এই ছয় গড়মানটোৰ পৰা এইটো আমি মাইনাছ কৰিব লাগিব এতিয়া মাইনাছ কৰিলে কেনেকুৱা ফিফটি ছিক্স পালোঁ এতিয়া বাকী থকা সংখ্যা বাকী কেইটা সংখ্যা থাকিলে বাকী সংখ্যা থাকিলে চাৰিটা এই চাৰিটা আমি কি কৰিব লাগিব ফিফটি ছিক্সৰ লগত শৰণ কৰিব লাগিব ফিফটি ছিক্সৰ লগত শৰণ কৰিব লাগিব এই শৰণ বা কটাকটি কৰি আমি যিটো সংখ্যা পাম সেইটোৱে হ'ব আমাৰ বাকী থকা সংখ্যাকেইটা গড়মান এই চাৰিটো গম পালেনে ক'ৰ পৰা আহিলে চাৰিটোৱে আহিছে যে যিহেতু ছটা সংখ্যা আছিলে ছটাৰ পৰা দুটা সংখ্যা প্ৰথম দুটা সংখ্যা উলিয়াই দিয়া হ'ল গড়মান বাকী আমাৰ কিমান চাৰিটা থাকিলে সেই চাৰিটা গড়মান আমাক উলিয়াব লৈছোঁ গতিকে ফিফটি ছিক্সৰ পৰা যদি ফিফটি ছিক্সৰ পৰা যদি ফ'ৰ্থ যদি হৰণ কৰা হয় ফ'ৰ্থ যদি হৰণ কৰা হয় তেতিয়াহ'লে আমি কিমান পাম ওৱানবাৰ গ'লে কিমান পালোঁ আমি চৈধ্য পালোঁ অপশ্যনত আছেনে চাম যে অপশ্যনত তিনি নম্বৰটো আছে তিনি নম্বৰটো হৈছে ইয়াক সোতৰটো ইয়াত আছে ফ'ৰ্টিন আমি ফ'ৰটিন পালোঁ প্ৰশ্নটো এবাৰ ভালকৈ চাই লওক কাৰণ এনেকুৱা ধৰণৰ প্ৰশ্ন আহি যাব পাৰে আৰু ইমানো টান নহয় যদি বুজি পায় তেনেহ'লে আপুনি খুব কম সময়ৰ ভিতৰতে কৰিব পাৰিব ন নম্বৰ প্ৰশ্নটো হৈছে যে বাৰটা সংখ্যা গঢ় ওঠৰ আৰু প্ৰথম তিনিটা গড় হৈছে ন বাকী থকা সংখ্যাকেইটা গড় কিমান আগৰ প্ৰশ্নটোৰ সৈতে একেই হয় আঠ নম্বৰ প্ৰশ্নটোৰ সৈতে কিন্তু এইটো অকল মই সংখ্যাকেইটা সলনি কৰি দিছোঁ যে এইটো ভালকৈ বুজি নাপাবও পাৰে সেইকাৰণে মই আৰু এটা কৰি দেখুৱাই দিছোঁ আপোনালোকক তেতিয়া হয়তো সহজতে বুজি পাব ইয়াত কৈছে যে বাৰটা সংখ্যা গড় হৈছে ওঠৰ মানে বাৰটা সংখ্যা আছে আৰু এই সংখ্যাকেইটা গড় মানটো আমাক উলিয়াই দিছে গড় কিমান কি আছে ওঠর আছে যেহেতু গড়মান উলিয়াই দিয়ে আছে গতি আমি আক নতুনকে গড় উলিয়ালেও হব আমি এটা এই পূরণ করলে কি পাম টু টু ওয়ান সিক্স পাম তার কথম তিনটা ন নিনটা সংখ্যা গড়েছে কি ন আমি এই দুটা পূরণ করবো ইয়াতো যেহেতু গড় উলিয়াই থা আছে এই পালো মানে বারোটা সংখ্যা আসলে টোটেল এই বারোটা সংখ্যারপাড়া তিনিটা সংখ্যা গড়মান কিমান টুৱেণ্টি ছেভেন তাৰপিছত কৈছে যে বাকী থকা সংখ্যাকেইটা গড় কিমান উলিওৱা বাকী যিহেতু আৰু কিমান থাকিলে যে বাৰৰ পৰা ন তিনি বাৰৰ পৰা যদি তিনি গুচি যায় কিমান থাকিব ন থাকিব আৰু নটা সংখ্যা গঁড়মান কিমান আমাক সেইটোহে সুধিছে গতিকে আমি কি কৰিম নটা সংখ্যা যদি গড়মান উলিয়াবলৈ যাওঁ এই বাৰটা বা এই সংখ্যাটো আমি মাইনাছ কৰি ল'ব লাগিব যিহেতু আমাৰ এইটো মাইনাছ কৰি দিয়া যিহেতু আমাৰ এইটো গড়মান উলিয়াই দিলে আৰু এইটো আমি হিচাপতে ধৰিব নহ'ব গতিকে এই হিচাপত যিহেতু ইয়াতো এইটো সোমাই আছে গতিকে আমি কি কৰিম টু ওৱান ছিক্সৰ পৰা টুৱেণ্টি চেভেনটো আমি মাইনাছ কৰি দিম যদি আমি এইটো মাইনাছ কৰি দিওঁ তেতিয়াহ'লে আমি কিমান পাম আমি কিমান পাম ওৱান এইট নাইন পাম যিটো আমি এইটো মাইনাছ কৰি ল'লোঁ মানে এই তিনিটা সংখ্যাটো আমি আঁতৰাই ল'লোঁ এতিয়া কৈছে যে বাকী থকা সংখ্যাকেইটা গড় মানুহ লোৱা বাকী কেইটা থাকিলে বাকী সংখ্যা কেইটা থাকিলে বাৰটাৰ পৰা যদি তিনিটা গুচি যায় তেতিয়াহ'লে কিমান পাম ন পাম আৰু সংখ্যাকেইটা গৰম দিলে বুজিছে আমি যিহেতু এই তিনিটা গৰমটো আমি আঁতৰাই ল'লোঁ বাৰটাৰ পৰা যিহেতু তিনিটা আছিলে সেই তিনিটাটো আমাৰ উলিয়াই দিয়া আছিলে সেইটো আমি আঁতৰাই ল'লোঁ এতিয়া থাকিলে কিমান ওৱান এইট্টিন নাইন থাকিলে গতিকে আমি ওৱান এইট্টিন নাইনটো এই নৰে পূৰণ কৰিব চৰি শৰণ কৰিব লাগিব শৰণ কৰিলে বা কটা কটি কৰিলে আমি যিটো সংখ্যা পাম সেইটোৱে হ'ব আমাৰ উত্তৰ আৰু যদি আমি ন যদি ওৱান এইটিন নাইনক যদি আমি হৰণ কৰোঁ তেতিয়াহ'লে আমি কিমান পাম যদি কটা কটি কৰোঁ ন দুগুণ ওঠৰ ন এগুণ ন কিমান পালোঁ টুৱেণ্টি ওৱান পালোঁ সেইটো এইটো যদি এনেকৈ নোৱাৰে তেনেহ'লে ছাইডত হ'লেও কৰি ল'ব পাৰে যে ওৱান এইটিন নাইন আৰু নাইন ন দুগুণ ওঠৰ দেখিলা অপশ্যন তিনি নম্বৰত হৈছে ইয়াৰ শুদ্ধ উত্তৰ আশা কৰোঁ সেইটো ভালকৈ বুজি পালে বুলি আজি ভিডিঅ'টো ইমানেই ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু যিমান পাৰে আপুনি বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব আৰু এইখিনিতে জনাওঁ যে আপুনি যদি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব নতুন এটা ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ